JRG blog লৈ সকলোকে স্বাগতম জনাইছো আজি আমি আলোচনা কৰিবলৈ লৈছো গ্রিন জিডিপি সম্পৰ্কত অৰ্থাৎ হেউজ স্থূল ঘৰুৱা উৎপাদন বা হেউজ জাতীয় আয় এটা গ্রিন জিডিপি কি বা হেউজ জাতীয় আয় কি হেতু এটা গুৰুত্বপূৰ্ণ কথা আৰু বৰ্তমান অৱস্থাত বিশ্বৰ সকলো দেশে এই গ্রিন জিডিপি ধাৰণাটো আকোৱালি লৈছে সকলোৱে গ্রিন জিডিপি ৰে জাতীয় আয় নিৰ্ণয় কৰাটো তত গুৰুত্ব প্ৰদান কৰিছে গতিকে গ্রিন জিডিপি কি আমি চাও প্রথম হল যে গ্রিন জিডিপি মেজার্স ন্যাশনাল ইনকাম অর আউটপুট অ্যাডজাস্টেড ফর দ্য ডিপ্লেশন অফ ন্যাচারেল রিসোর্সেস অ্যান্ড ডিগ্রেডেশন অফ দ্য এনভায়রনমেন্ট অর্থাৎ এই গ্রিন জিডিপি কেনেকৈ পরিমাপ করা হয় গ্রিন জিডিপি পরিমাপ করা হয় যে উৎপাদনের ফলত জিডিপি যেতিয়া আমি উৎপাদন মানে দেশ এখনের দ্রব্য সামগ্রী যেখিনি উৎপাদন হয় সেই দ্রব্য সামগ্রীখিনি উৎপাদন করতে যিটো ক্ষতি হয় বিশেষকৈ নেচাৰেল ৰিসোর্সেস মানে প্ৰাকৃতিক সম্পদৰ যি ক্ষতি হয় আৰু পৰিবেশৰ যি ডিগ্ৰেডেশ্যন হয় বা পৰিবেশত যি প্ৰদূষণ ঘটে এই দুয়োটাৰ বাবে যিখিনি মূল্য হ'ব যিখিনি ক্ষতি হয় সেই ক্ষতিৰ মূল্যটো কি কৰা হয় জিডিপিৰ পৰা মাইনাছ কৰি পেলাই জিডিপি নিৰ্ণয় কৰিলে তাক কি বুলি কোৱা হ'ব জিডিপি বা গ্রিন জিডিপি বুলি কোৱা হ'ব ঠিক আছে গ্রিন জিডিপি এটা কি আমি গম পালো যে আমি যদি এটা উদাহরণ চাও আমি ধরে ললো এটা উদাহরণ দেশ এখনের নির্দিষ্ট বর্ষটা আমি ধরে ললো 20,000 crore জিডিপি ঠিক আছে 20,000 crores জিডিপি মানে 20,000 কোটি দেশখনের জিডিপি এটা এই 20,000 কোটি জিডিপি মানে দ্রব্য আর সেবা উৎপাদন করতে নিশ্চয় দেশখনের কি হয়েছে প্রাকৃতিক সম্পদের ক্ষতি হয়েছে প্রথম কথা আর দ্বিতীয় কথা হয়েছে দেশখনের যি পরিবেশ যি প্রাকৃতিক পরিবেশ সেই প্রাকৃতিক পরিবেশত ই কি কৰিছে প্ৰদূষণ কৰিছে গতিকে এই প্রাকৃতিক পরিবেশ প্ৰদূষণ দেশখনৰ প্রাকৃতিক সম্পদৰ ক্ষতি আমি ধৰি ললো 2,000 টকা ঠিক আছে আমি ধৰি ললো 2,000 টকা এতিয়া এই 2,000 টকাটো কি কৰিব লাগিব ইয়াৰ পৰা মাইনাছ কৰি ৰখাব লাগিব এই 2,000 টকাটো ইয়াৰ পৰা মাইনাছ কৰি মানে যিটো ক্ষয় ক্ষতি পরিবেশৰ যি ক্ষয় ক্ষতি সেই 2,000 সেইটো হ'ল তাৰ মূল্যটো ধৰি ললোঁ আমি 2,000 কোটি টকা সেই 2,000 কোটি টকা মাইনাছ কৰি যিটো জিডিপি হ'ব সেইটো হ'ল গ্রিন জিডিপি গতিকে 18,000 হ'ল কি গ্রিন জিডিপি গতিকে আমি গ্রিন জিডিপি কেনেকৈ বুলি নিশ্চয় গম পালোঁ যে গ্রিন জিডিপিৰ ধাৰণাটো কি হৈছে ছাষ্টেইনেবল ডেভেলপমেণ্টৰ লগত জড়িত অৰ্থাৎ বহনক্ষম উন্নয়নৰ লগত জড়িত এতিয়া বহনক্ষম উন্নয়ন বুলি ক'লে আমি গম পাওঁ যে আমি আজি খাম আৰু ভৱিষ্যতেও আমি খাবৰ বাবে কি কৰিব লাগিব যিটো পৰিৱেশ মানে আমি জিয়াই থাকিবৰ বাবে যিটো পৰিৱেশ সেই পৰিৱেশটো কি কৰিব লাগিব আমি সংৰক্ষণ কৰি আজি উপভোগ কৰিব লাগিব সেইটো হ'ল ছাষ্টেইনেবল কনচেপ্ট মানে বহনক্ষম উন্নয়ন গতিকে আমি উন্নতি কৰিব লাগিব কিন্তু আমাৰ কি হৈছে যি প্ৰাকৃতিক পৰিৱেশ সেই পৰিৱেশ বা যি প্ৰাকৃতিক সম্পদ সেই প্ৰাকৃতিক সম্পদ সংৰক্ষণ কৰি পেলাই আমি কি কৰিব লাগিব উৎপাদন কৰিব লাগিব আৰু তাত আমি যিখিনি ক্ষতি কৰিম সেই ক্ষতিখিনি কি কৰিব লাগিব বিয়োগ কৰি পেলাই আমি যিটো জিডিপি পাম সেইটোক আমি কি বুলি ক'ম গ্ৰীণ জিডিপি বুলি ক'ম তিনেই উজু প্ৰশ্ন এইটো আমাৰ কনচেপ্ট হয় কিন্তু এই গ্রিন জিডিপি গণনাৰ ক্ষেত্ৰত কৰিলে আমাৰ কি লাভ হ'ব আমি দুটা চাওঁ ইট উইল হেল্প টু এটেইন এ ছাষ্টেইনেবল ইউজ অফ নেচাৰেল এনভাইৰনমেণ্ট মানে প্ৰাকৃতিক যিটো পৰিৱেশ সেই পৰিৱেশটোৰ আমি কি কৰিম বহনক্ষমভাৱে কেনেকৈ তাক ব্যৱহাৰ কৰিব পাৰোঁ সেই কথাটো কি কৰে আমি জনাত গ্রিন জিডিপি আমাক হেল্প কৰিব নেক্সট আহিলে ইকুইটেবল ডিষ্ট্ৰিবিউচন অফ বেনিফিট অফ ডেভেলপমেণ্ট মানে উন্নয়নৰ পৰা আমি যিটো বেনিফিট পাম উপকাৰ পাম সেই উপকাৰখিনি কি হৈছে সমভাৱে বিতৰণ কৰিব পৰা হ'ব মানে সকলোৱে উপভোগ কৰিব পৰা হ'ব দেশ এখনৰ উন্নতি হৈছে দেশ এখনৰ জাতীয় আয় বৃদ্ধি হৈছে জাতীয় আয় বৃদ্ধি হোৱাৰ লগে লগে দেশখনৰ কল্যাণ সাধন হ'ব আৰু সেই কল্যাণ কি হৈছে ধনী দুখীয়া নিৰ্বিশেষে সকলোৱে উপভোগ কৰিব পাৰিব যদি জাতীয় আয় কি হৈছে গ্রিন জিডিপিৰে আমি গণনা কৰিব পাৰোঁ গতিকে গ্রিন জিডিপিৰ ধাৰণাটো ইমানেই আজিলৈ যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব কমেন্ট কৰিব আৰু সকলোৱে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব থেংক ইউ